এটা ব্রেকিং নিউজ। জুবিনৰ সংগীতানুষ্ঠান চলি থাকোঁতে সংঘটিত হৈছে এক অঘটন। সংগীতানুষ্ঠান চাবলৈ গৈ ঘূৰি নাহিল পাঁচজনকৈ যুৱক। পথ দুৰ্ঘটনাত থিতাতে মৃত্যুক সাৱটি ল'লে এই পাঁচজনকৈ যুৱকে। জনাই আছোঁ সবিশেষ। জুবিন গাৰ্গৰ সংগীতানুষ্ঠান চাবলৈ গৈ ঘূৰি নাহিল পাঁচজনকৈ যুৱক। সংগীতানুষ্ঠান চাই উভতি আহোঁতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। যোৱা নিশা বালিপাৰাত আছিল জুবিনৰ সংগীতানুষ্ঠান আৰু পৃথকে পৃথকে কেইবা স্থানত সংঘটিত হৈছে পথ দুৰ্ঘটনা। বিদ্যালয়ৰ শতবৰ্ষ অনুষ্ঠানত গীত পৰিৱেশন কৰিছিল জুবিনে আৰু নিহত যুৱককেইজন ক্ৰমে কাছেম আলী, ৰজ ইছলাম, বিপুল দাস, দেৱজিৎ বসুমতাৰী আৰু সৰফুং বসুমতাৰী। পুনৰবাৰ জনাইছোঁ যে জুবিনৰ সংগীতানুষ্ঠানৰ মাজতে সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা আৰু সংগীতানুষ্ঠান চাই উভতি আহোঁতে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হৈছে য'ত পাঁচজনকৈ যুৱকে মৃত্যু খাবটিবলগীয়া হৈছে। উল্লেখ্য যে যোৱা নিশা বালিপাৰাত জুবিনৰ সংগীতানুষ্ঠান আছিল আৰু সেই সংগীতানুষ্ঠানৰ মাজতে পৃথকে পৃথকে কেইবাটাও স্থানত সংঘটিত হৈছে পথ দুৰ্ঘটনা আৰু এখন বিদ্যালয়ৰ শতবৰ্ষ অনুষ্ঠানত গীত পৰিৱেশন কৰিবলৈ গৈছিল জুবিনে। নিহত যুৱককেইজন হৈছে কাছেম আলী, ৰজ ইছলাম, বিপুল দাস, দেৱজিৎ বসুমতাৰী আৰু সৰফুং বসুমতাৰী। এই পাঁচজনকৈ যুৱকৰ মৃত্যুৱে সমগ্ৰ বালিপাৰাত এতিয়া শোকৰ ছাঁ পৰিছে। আমাৰ ওচৰত কিছু ভাষ্য আছে, সেয়া ভাষ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ। জুবিনৰ প্ৰগ্ৰাম আছিল, তাতে মোৰ এজন ভতিজা আছিল, তেওঁলোকে চাব আহিছিলে, কিন্তু কি ক'ম আৰু, দুৰ্ভাগ্য, তাতে এক্সিডেণ্ট হ'ল আৰু, স্পট ডেড হ'ল আৰু। কেইজন আছিল? পাঁচজন, টোটেল পাঁচজন ডেড হৈছে আজি। পাঁচজন ডেড হৈছে, পাঁচজন বেলেগ বেলেগ যাব, মই বেলেগ বেলেগ যাব। জুবিন গাৰ্গৰ সংগীতানুষ্ঠান চাবলৈ গৈ ঘূৰি নাহিল পাঁচজনকৈ যুৱক। সংগীতানুষ্ঠান চাই উভতি আহোঁতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। যোৱা নিশা বালিপাৰাত আছিল জুবিনৰ সংগীতানুষ্ঠান আৰু পৃথকে পৃথকে কেইবা স্থানত সংঘটিত হৈছে পথ দুৰ্ঘটনা। বিদ্যালয়ৰ শতবৰ্ষ অনুষ্ঠানত গীত পৰিৱেশন কৰিছিল জুবিনে আৰু নিহত যুৱককেইজন ক্ৰমে কাছেম আলী, ৰজ ইছলাম, বিপুল দাস, দেৱজিৎ বসুমতাৰী আৰু সৰফুং বসুমতাৰী। পুনৰবাৰ জনাইছোঁ যে জুবিনৰ সংগীতানুষ্ঠানৰ মাজতে সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা আৰু সংগীতানুষ্ঠান চাই উভতি আহোঁতে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হৈছে য'ত পাঁচজনকৈ যুৱকে মৃত্যু খাবটিবলগীয়া হৈছে। উল্লেখ্য যে যোৱা নিশা বালিপাৰাত জুবিনৰ সংগীতানুষ্ঠান আছিল আৰু সেই সংগীতানুষ্ঠানৰ মাজতে পৃথকে পৃথকে কেইবাটাও স্থানত সংঘটিত হৈছে পথ দুৰ্ঘটনা আৰু এখন বিদ্যালয়ৰ শতবৰ্ষ অনুষ্ঠানত গীত পৰিৱেশন কৰিবলৈ গৈছিল জুবিনে। নিহত যুৱককেইজন হৈছে কাছেম আলী, ৰজ ইছলাম, বিপুল দাস, দেৱজিৎ বসুমতাৰী আৰু সৰফুং বসুমতাৰী। এই পাঁচজনকৈ যুৱকৰ মৃত্যুৱে সমগ্ৰ বালিপাৰাত এতিয়া শোকৰ ছাঁ পৰিছে। আমাৰ ওচৰত কিছু ভাষ্য আছে, সেয়া ভাষ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ। জুবিনৰ প্ৰগ্ৰাম আছিল, তাতে মোৰ এজন ভতিজা আছিল, তেওঁলোকে চাব আহিছিলে, কিন্তু কি ক'ম আৰু, দুৰ্ভাগ্য, তাতে এক্সিডেণ্ট হ'ল আৰু, স্পট ডেড হ'ল আৰু। কেইজন আছিল? পাঁচজন, টোটেল পাঁচজন ডেড হৈছে আজি। পাঁচজন ডেড হৈছে, পাঁচজন বেলেগ বেলেগ যাব, মই বেলেগ বেলেগ যাব। Thank you.